চ' আজি আমি ডিছকাছ কৰিব ওলাইছোঁ চিটেট অফ প্ৰিভিয়াছ ইয়েয়েৰ আৰু প্ৰবেবল কুৱেশ্যনছ চ' প্ৰিভিয়াছ ইয়েৰত কি কি আহি গৈছে বা আগৰ যোনটো চিটেট পৰীক্ষা হ'ব তাত কি কি আহিব পাৰে চ' সেইটো ডিছকাশ্যন আমি কৰিম ছ' প্ৰথম যোনটো কুৱেশ্যন আছে কুৱেশ্যনটো হৈছে হুইচ অফ দ্য ফল' ষ্টেটমেণ্ট ইজ কাৰেক্ট ইন কণ্টেক্স অফ ডেভলপমেণ্ট তাৰমানে ডেভেলপমেণ্টৰ কণ্টেক্সত কোনটো ষ্টেটমেণ্ট মানে ষ্টেটমেণ্ট আমাৰ চাৰিটা ষ্টেটমেণ্ট দিয়া আছে যোনটো অপচনেল ফৰ্মত আয়াৰ ভিতৰত কোনটো কাৰেক্ট হয় আমাক সেইটো হ'ব দিছে চ' আমি ডেভেলপমেণ্ট কৰিছোঁ ডভেলপমেণ্টৰ আমাৰ কচেপ্টখিনি ক্লিয়াৰ আছে গতিকে এতিয়া ডেভেলপমেণ্টৰ যিখিনি কনচেপ্ট আছে আমিখিনি ইয়াত ইউজ কৰিম ঠিক আছে প্ৰিন্সিপলচ অফ ডেভপমেণ্ট বা ডেভেলপমেণ্ট মানে যি আছিলে গতিকে সেইখিনি আমি জানিলে ইয়াৰ কাৰণে এনাফ চ' এতিয়া প্ৰথম যোনটো আমাৰ অপশ্যন আছে অপশ্যনটো কি কৈছে ডেভেলপমেণ্ট হেজ দ্য ছেইম ৰেট অফ গ্ৰ'থ এক্ৰছ কালচাৰ ফৰ এভৰিৱান এনেকুৱা হ'ব পাৰে জানো কাৰণ আমাৰ মোৰ যদি আজি কালচাৰ বেলেগ তে বেলেগৰ কোনোবা বেলেগ হ'ব পাৰে যোনে ভিডিঅ'টো চাই আছে সিহঁতৰ কিবা বেলেগ কালচাৰ হ'ব পাৰে চ' প্ৰত্যেকৰে কালচাৰ বেলেগ বেলেগ থাকে চ' সেই হিচাপে ডেভেলপমেণ্টটো কি হয় বেলেগ হয় চ' ছেইম ৰেট হ'ব নোৱাৰে ডেভেলপমেণ্ট বেলেগ বেলেগ কালচাৰো বেলেগ বেলেগ হ'ব তাৰপিছত আমাৰ নাম্বাৰ ওৱান অপশ্যনটো আমি কেনচেল কৰিব পাৰোঁ এতিয়া নাম্বাৰ টু অপশ্যনটো কি কৈছে ডেভলপমেণ্ট অকাৰছ অনলি থ্ৰু লাৰ্ণিং ডেট টেক্স প্লেছ ইন স্কুল এইটোতো অসম্ভৱ কথা যে অকল স্কুলতে যে ডেভলপমেণ্ট হ'ব তেনেকুৱা কথা নহয় ডেভেলপমেণ্ট ঘৰতো হ'ব ডেভেলপমেণ্ট নেইবাৰতো হ'ব ডেভেলপমেণ্ট আমাৰ ছ'চাইটিতো হ'ব গতিকে ডেভেলপমেণ্ট অকল যে স্কুলত হ'ব তেনেকুৱা কথা নাই তাৰপিছত থাৰ্ড অপশ্যনটো কৈছে ডেভেলপমেণ্ট অকেজ অনলি ডিউৰিং দ্যা পিৰিয়ড অফ চাইল্ডহুড অকল চাইল্ডহুডতে যে ডেভেলপমেণ্ট হ'ব তেনেকুৱাটো কথা নাই ডেভেলপমেণ্টটো এনেকুৱা এটা প্ৰচেছ হয় যোনটো একদম ডেট আমাৰ যেতিয়ালৈকে নমোঁ তেতিয়ালৈকে চলি থাকে গতিকে এইটো আমাৰ নহ'ব চ' আমাৰ থাকিল কি ডেভেলপমেণ্ট ইজ মাল্টি ডাইমেনশ্যনেল চ' ডেভলপমেণ্ট ইজ মাল মাল্টি ডাইমেচনেল ডেফিনেটলি ডেভেলপমেণ্ট অকল এটা ডাইমেচনেল নহয় ফিজিকেল ডেভেলপমেণ্ট হয় ছ'চিয়েল ডেভেলপমেণ্ট হয় ইম'চনেল হয় মেণ্টেল হয় গতিকে ডেভেলপমেণ্ট কি মাল্টি ডাইমেনচনেল হয় গতিকে কোনটো কাৰেক্ট অপশ্যন হ'ব আমাৰ ফোন নম্বৰটো কাৰেক্ট অপশ্যন হ'ব ঠিক আছে তাৰপিছত গাইজ নেক্সট কুৱেশ্যনটো আমাৰ কি কৈছে হুইচ অফ দ্য ফলিং ইজ নট এ প্ৰিন্সিপল অফ ডেভেলপমেণ্ট যেতিয়া টু থাউজেণ্ড নাইনটিনত আহি গৈছে চ' প্ৰিন্সিপল অফ ডেভেলপমেণ্ট কোনটো ইয়াৰ পৰা কোনটো প্ৰিন্সিপল অফ ডেভেলপমেণ্ট নহয় আমাক সেইটো দিছে চ' প্ৰিন্সিপল অফ ডেভেলপমেণ্টবিলাক যদি আমি জানো প্ৰিন্সিপালছখিনি যদি আমাৰ ক্লিয়াৰ থাকে তেতিয়াহ'লে আমি এইটো কুৱেশ্যনৰ আনচাৰ আমি দিব পাৰিম চ' আমি এইটো চাব লাগে যে অপশ্যনকেইটাৰ ভিতৰত কোনটো নহয় চ' প্ৰথমটো হৈছে ডেভেলপমেণ্ট ইজ ইনফ্লুৱেঞ্চ বাই ব'থ হেৰিডিটি এণ্ড এনভাইৰণমেণ্ট ডেফিনেটলি ডেভেলপমেণ্ট কালৰ ৰিলেটেড হয় হেৰিডিটি আৰু এনভাইৰমেণ্টৰ ৰিলেটেড হয় ডেভেলপমেণ্ট এটা কি হয় প্ৰডাক্ট হয় কাৰ হেৰিডিটি আৰু এনভাইৰনমেণ্টল হয় তে এইটোতো হয় চ' সেইটো প্ৰিন্সিপল অফ ডেভেলপমেণ্টৰ পৰে নেক্সটটো কি হৈছে ডেভেলপমেণ্ট ইজ ইউনিভাৰ্চেল এণ্ড কালচাৰেল কণ্টেণ্ট ডুনট ইনফ্লুৱেঞ্চ ইট আচ্ছা এইটো আমি থৈ দিছোঁ এতিয়া নেক্সটত আমি যাওঁ ডেভেলপমেণ্ট ইজ লাইফ লং থাৰ্ড অপশ্যনটো কি কৈছে ডেভেলপমেণ্ট ইজ লাইফ লং চ' ডেভেলপমেণ্ট ডেফিনেটলি লাইফ লং হয় ডেভেলপমেণ্ট আমাৰ জন্মৰ পৰা আৰম্ভ হয় আৰু ক'লৈকে যায় ডেথলৈকে যায় গতিকে ডেভেলপমেণ্টটো লাইফ লং হয় সেইটো আমি গম পাইছোঁ তাৰপিছত নেক্সট কি আছে ডেভেলপমেণ্ট ইজ মোডি ফেবল চ' এতিয়া ছেকেণ্ড আৰু ফৰ্থৰ পৰা কোনটো হ'ব পাৰে এইটো ছেকেণ্ডত কৈছে ডেভেলপমেণ্ট ইজ ইউনিভাৰ্চেল ইউনিভাৰ্চেল হয় ডেভেলপমেণ্ট ডেফিনেটলি ডেভেলপমেণ্টটো ইউনিভাৰ্চেল হয় কাৰণ ডেভেলপমেণ্ট এইকাৰণে ইউনিভাৰ্চেল হয় কাৰণ ডেভেলপমেণ্ট আমাৰ চবৰে ক্ষেত্ৰত হয় ঠিক আছে এণ্ড তাৰপিছত কি কৈছে এণ্ড কালচাৰেল কণ্টেণ্ট ডুনট ইনফ্ল ইট কিন্তু কালচাৰেল কণ্টেণ্ট মানে কি কৈছে কালচাৰেল কণ্টেণ্টে যাতে ডেভলপমেণ্টক একো হেম্পাৰ নকৰে বা কালচাৰেল কণ্টেণ্টৰ সেনেকৈ একো বিশেষ ইনফ্লুৱেঞ্চ যাতে নাথাকে কাৰণ কালচাৰেল কণ্টেণ্টে যাতে বাধা নিদিয়ে ডেভেলপমেণ্টক গতিকে এইটো হয় তো আমাৰ ফ'ৰ্থ নম্বৰ অপশ্যনটো কি কৰিছিলে ডেভেলপমেণ্ট ইজ মডিফেবল মডিফেবল মানে আমি যোনটো আমাৰ ডেভেলপমেণ্ট হৈ আছে সেইটো আমি চেইঞ্জ কৰিব পাৰোঁ সেইটো হয় জানো গতিকে এইটো অপশ্যনটো মোৰ মতেদি ডেভেলপমেণ্ট ইজ মডিফেবল হ'ব লাগে চ' মই ডেভেলপমেণ্ট ইজ মডিফেবলত টিকমাক মাৰিম মোৰ মতেদি ডেভেলপমেণ্ট ইজ মৰিফেভেলটো হ'ব ঠিক আছে তাৰপিছত আমাৰ নেক্সট কুৱেশ্যনটো কি কৈছে হোৱাট ইজ দ্য ইম্পৰ্টেঞ্চ অফ ন'ইন দা প্ৰিন্সিপালছ অফ গ্ৰ'থ এণ্ড ডেভেলপমেণ্ট ফৰ টিচাৰ্ছ তাৰমানে এই যে আমি গ্ৰোথ এণ্ড ডেভেলপমেণ্টৰ প্ৰিচিপালছ শিকি আছোঁ বা ডেভেলপমেণ্ট আমি জানি আছোঁ গ্ৰোথ আমি জানি আছোঁ টিচাৰছক আনে কেনেকৈ ইম্পৰ্টেণ্ট হ'ব পাৰে সেইটোও দিছে তো প্ৰথম অপশ্যনটো কি টু ইম্প্ৰুভ দ্য টিচিং লাৰ্ণিং প্ৰেচেছ টিচিং লাৰ্ণিং প্ৰচেছটো যাতে ভাল হয় সেইকাৰণে আমি প্ৰিন্সিপালছ অফ গ্ৰ'থ আৰু ডেভেলপমেণ্ট আমি জানিব লাগে সেইটো কৈছে টু ডিছকাৰেজ লাৰ্ণাৰ্ছ সেইটো একদমেই হ'ব নোৱাৰে যে কাৰণ আমি যদি গ্ৰথ এণ্ড ডেভেলপমেণ্টৰ কথা পঢ়োঁ টিচাৰ হিচাপে তে আমি লাৰ্ণাৰ্ছক কি আমি ডিছকাৰেজ কৰিম নেকি আমি ভয় দেখুৱাই দিম নেকি সিহঁতক বা এনেকুৱা এনেকুৱাকৈ দেখাম নেকি যে আমি ছাপৰ্ট নকৰোঁ সেনেকুৱাতো নহয় তাৰপিছত থাৰ্ডটো কি কৈছে টু মেক লেচন প্লেন চ' ঠিক আছে লেচন প্লেন বনাবৰ কাৰণেতো লাগে আমি এইটো ডেফিনেটলি আমি ভাবিব লাগিব যে কোনটো চিলড্ৰেন ডে' কোনটো কেনেকৈ কি কৰি আছে চ' সেইটো আমি সেইখিনি কথা আমি ভাবিব লাগিব যে ক্লাছত কি কৰি আছে কি নাই চ' লেচন প্লেনৰ কাৰণে লাগে কিন্তু তাতকৈও ডাঙৰ কিবা এটা মটিভ থাকিব পাৰে তাৰপিছত ফৰ্থ নম্বৰটো কি কৈছে টু ফ'কাছ অনলি অন লাৰ্ণাৰ্ছ উইথ গুড লাৰ্ণিং এবিলিটিছ চ' যাৰ অকল গুড লাৰ্ণিং এবিলিটিছ আছে অকল সিহঁতৰ ওপৰতে আমি ফকাছ কৰিলেতো নহ'ব ন আমাৰ ক্লাছৰুম এটাত বিভিন্ন ধৰণৰ লাৰ্ণাৰ্ছ থাকে চ' এই চাৰিটাৰ ভিতৰত চবচে ছুইটেবল অপশ্যনটো হ'ব নাম্বাৰ ওৱান টু ইম্প্ৰুভ দ্য টিচিং লাৰ্ণিং প্ৰচেছ কাৰণ টিচিং লাৰ্ণিং প্ৰচেছ ইম্প্ৰুভ হ'ব যেতিয়া আমি প্ৰিন্সিপালছ অফ গ্ৰথ এণ্ড ডেভলপমেণ্ট আমি জানিম ঠিক আছে আৰু বাকী কেইটাৰ ভিতৰত টু মেক লেচন প্লেন ডেফিনেটলি লেচন প্লেনৰ কাৰণেও লাগে কিন্তু আমি যদি ডাঙৰকৈ চাওঁ বস্তুটো তেতিয়া টিচিং লাৰ্ণিং প্ৰচেছৰ ভিতৰতে লেচন প্লেন আহে গতিকে মোৰ মতেদি ৰাইট অপশ্যন ওৱান হ'ব আৰু এই ৰাইট অপশ্যনটো ওৱানেই হয় ছ' টু ইম্প্ৰুভ দা টিচিং লাৰ্ণিং প্ৰচেছ ইজ দা ৰাট আনচাৰ ছ' গাইজ আমাৰ নেক্সট কুৱেশ্যনটো কি কৈছে কেশ্যন নম্বৰ ফ'ৰ হুইচ এম দ্য ফলিং ইজ এডুকেশ্যনে ইম্প্লিকেশ্যন অফ প্ৰিন্সিপল অফ গ্ৰথ এণ্ড ডেভেলপমেণ্ট এইটো এডুকেশ্যন লিখা আছে কিন্তু এডুকেচনে হ'ব তাৰমানে প্ৰিন্সিপছ অফ গ্ৰ'থ এণ্ড ডেভেলপমেণ্ট যে আমি পঢ়িম ইয়াৰ এডুকেচন ইম্প্লিকেশ্যন কি হ'ব পাৰে এডুকেশ্যনেল ইমপ্লিকেশ্যন মানে আমি ক্লাছৰুমত আমি কেনেকৈ ইউজ কৰিম বা আমাৰ এজ এ টিচাৰ আমি কেনেকৈ ইউজ কৰিম সেইটো হৈছে এডুকেশ্যন ইম্প্লিকেশ্যন মানে প্ৰিন্সিপলছ অফ গ্ৰ'থ এণ্ড ডেভেলপমেণ্টৰ নলেজটো আমি কেনেকৈ ইউজ কৰিম তো আমি চাও টু আণ্ডাৰষ্টেণ্ড দা চাইল্ড প্ৰব্লেম ডেফিনেটলি চাইল্ডৰ প্ৰব্লেম বুজিবৰ কাৰণেটো প্ৰিন্সিপছ অফ গ্ৰোথ এণ্ড ডেভেলপমেণ্ট পঢ়োঁ আমি নম্বাৰ ওৱান হ'ব টু আণ্ডাৰষ্টেণ্ড দা ইণ্ডিভিজুৱেল ডিফাৰেঞ্চেছ ইণ্ডিভিজুৱেল ডিফাৰেঞ্চে মানে আমি মানে কি আমাৰ মাছৰ যিখিনি ডিফাৰেঞ্চে থাকে এটা এটাৰ পৰা ডিফাৰেণ্ট হয় চ' সেইটোও হ'ব নাম্বাৰ থ্ৰী টু চুজ দ্য এপ্ৰোপ্ৰিয়েট টিচিং মেথড আমি যেতিয়া ইণ্ডিভিজুৱেল ডিফাৰেঞ্চ জানিম বা চিলড্ৰেনৰ প্ৰব্লেম জানিম তেতিয়াহ'লেহে টিচাৰ হিচাপে আমি কি টিচিং মেথড ইউজ কৰিম সেইটো আমি চুজ কৰিব পাৰিম এপ্ৰোপ্ৰিয়েটলি হয়নে নহয় তাৰমানে আমাৰ তিনিটাই হ'ব গতিকে আমাৰ ৰাইট অপশ্যন কোনটো হ'ব ফ'ৰ অল অফ দ্য এভভ চ' অল অফ দ্য এভভ ইজ দ্য ৰাইট ৰাইট অপশ্যন অফ কুৱেশ্যন নাম্বাৰ ফ'ৰ নেক্সট যোনটো কুৱেশ্যন কৈছে সেইটো হৈছে নাম্বাৰ ফাইভ এ চাইল্ড হেজ ইণ্ডিভিজুৱেল ডিফাৰেঞ্চেছ ডিউটু এই যে ইণ্ডিভিজুৱেল ডিফাৰেঞ্চৰ কথা যে কৈ আছোঁ যে এটা এটাৰ পৰা কি হয় ডিফাৰেণ্ট হয় বেলেগ হয় চ' সেইটো কিহৰ কাৰণে হয় চ' ফাৰ্ষ্ট অপশ্যনটো ছ'চিয়েল এণ্ড ফিজিকেল ফেক্টাৰ্ছ ছ'চিয়েল আৰু ফিজিকেল ফেক্টাৰ্চত থাকিবই ফিজিকেলটো হ'বই ন সব কি বেলেগ বেলেগ হয় চবৰে বডি বেলেগ বেলেগ কোনোবা হাইট বেছি কোনোবাই হাইট কম ছ'চিয়েলো হ'ব কাৰণ যোনটো ছ'চাইটিৰ পৰা মই আহোঁ হয়তো আপোনালোকে কোনোবা বেলেগ ছ'চাইটিৰ পৰা আহি আছে ছেকেণ্ড হৈছে ইনভাৰনমেণ্টেল আৰু হেৰিডেটি ফেক্টৰ ডেফিনেটলি যোনটো ছ'চাইটিত থাকোঁ তাত কেনেকুৱা এনভাইৰণমেণ্ট আছে অকল যে ইনভাইৰণমেণ্ট মানে অকল যে গছ গছনি হ'ব সেইটো নহয় মানুহ মানুহবোৰ কেনেকুৱা হয় মানুহবোৰে কেনেকুৱা ধৰণৰ কথা পাতে ঠিক আছে আৰু হেৰিটেটি ফেক্টাৰছটো ডেফিনেটলি পেৰেণ্টছ পেৰেণ্টছৰ পৰা আহে বায়'লজিকেল যিখিনি ফেক্টাৰচ আছে চ' চবৰে পেৰেণ্টছ ধৰি নাই একে হয় বেলেগ বেলেগ হয় চ' সেইকাৰণে হেৰিটেটি ফেক্টাৰছো থাকে চ' আমাৰ ইয়াত কি হৈছে যে আমাৰ অপশ্যন ওৱান টুও ৰাইট লাগিছে অপশ্যন টু টুৱেও ৰাইট লাগি আছে গতিকে আমি বেলেগ আৰু একো চাব নালাগে আমি তাত অপশ্যন দেখিছোঁ ব'ট ওৱান এণ্ড টু চ' নাম্বাৰ থ্ৰী আমাৰ কি হ'ব ৰাইট অপশ্যন হ'ব ব'ট ওৱান এণ্ড টু হ'ব ছ' গাইজ আশা কৰিছোঁ আপোনালোকৰ ভাল লাগি আছে গতিকে আমি কুৱেশ্যন ছিক্সটোলৈকে যাওঁ হুইচ এমং দ্য ফলিং ইজ ট্ৰু কোনটো ইয়াৰ ভিতৰত কোনটো ট্ৰু হয় চাওক এইবিলাক যে পেটাৰ্ণ আছে ন এই যিখিনি মই যেনেকুৱা ধৰণৰ কুৱেশ্যনছবিলাক কৰাই আছোঁ এইবিলাক কিন্তু কমপ্লিটলি চিটেড পেটাৰ্ণ হয় গতিকে এইবিলাক প্ৰবেবল কুৱেশ্যন হয়তো প্ৰিভিয়াছ ইয়াৰ নহ'ব পাৰে কিন্তু আহিবও পাৰে এনেকুৱা ধৰণৰ কুৱেশ্যনে মেক্সিমাম আহে বা এনেকুৱা ইয়াৰ ওচৰে পাজৰে আহে ছ' হিটছ এবং দ্য ফলইং ইজ ট্ৰু আমাক সুধিছে কোনটো সঁচা হয় গ্ৰোথ ইজ কোৱানিটেটিভ হা গ্ৰ'থ ইজ কোৱান্টিটেটিভ হয় এইটো আমি জানো কাৰণ গ্ৰোথ কি হয় আমি নাম্বাৰছত এক্সপ্ৰেছ কৰিব পাৰোঁ মোৰ ভিডিঅ'টোত মই কৈছোঁ আগত মই বুজাইছোঁ তাত আপোনালোকে চাব পাৰে তো নেক্সট গ্ৰোথ ইজ কোৱালিটেটিভ এণ্ড কোৱান্টিটেটিভ হয় জানো কোৱান্টিটেটিভ হয় বুলি মই জানো কিন্তু কোৱালিটেটিভটো নহয় গ্ৰ'থ ডেভেলপমেণ্টহে কোৱালিটিটিভ আৰু কোৱাটিটেটিভ হয় আৰু থাৰ্ড অপশ্যনটো কি ব'ৰ্ড ওৱান এণ্ড টু হয় যিহেতু আমি জানো যে ছেকেণ্ড নাম্বাৰ অপশ্যনটো নহয় তো থাৰ্ডো নহ'ব তো আমাৰ অপশ্যন এটাই হ'ব পাৰে ইয়াত সেই অপশ্যনটো কি হৈছে গ্ৰ'থ ইজ কোৱান্টিটেটিভ ত' এইটোৱে ইয়াত কি হয় ট্ৰু হয় ঠিক আছে ছ' কুৱেশ্যন নাম্বাৰ ছেভেন কুৱেশ্যন নম্বৰ ছেভেনটোৱে আমাক কি কৈছে হুইচ এমং দা ফলিং ইজ ট্ৰু ঠিক আছে কোনটো ট্ৰু হয় আকৌ আগৰো নিচিনাই কিন্তু এইবাৰ অপশ্যনবিলাক বেলেগ বেলেগ আছে প্ৰথম অপশ্যন ডেভেলপমেণ্ট ইজ ডাইৰেক্টলি মেজৰেবল ডেভেলপমেণ্ট ডাইৰেক্টলি আমি মেজাৰ কৰিব নোৱাৰোঁ ইনডাইৰেক্টলি কেতিয়াবা আমি মেজাৰ কৰিব পাৰোঁ ঠিক আছে চ' ছেকেণ্ডটো হৈছে ডেভেলপমেণ্ট ইজ কোৱালিটেটিভ এণ্ড কোৱান্টিটেটিভ এইটোতো একদম ট্ৰু হয় আমি জানোৱেই ডেভেলপমেণ্ট ইজ অনলি কোৱালিটিটিভ চ' ইয়াত কি সুধিছে আমাক যে কোনটো ট্ৰু হয় সেইটো সুধিছে ন ঠিক আছে ত' ডেভেলপমেণ্ট ইজ ডাইৰেক্টলি মেজাৰেবলটোতো নহয় তো আমি ডাইৰেক্টলি মেজাৰ কৰিব নোৱাৰোঁ ডেভেলপমেণ্ট ইজ অনলি কোৱালিটিটিভ কোৱালিটিটিভটো অকল নহয় তইতো আমি মেজাৰ কৰিব নোৱাৰোঁ চ' এতিয়া থাকিল কি ডেভেলপমেণ্ট ইজ কোৱালিটিটিভ এণ্ড কোৱান্টিটিভ এইটোত হয় গতিকে এইটোৱে ট্ৰু হ'ব চ' ছেকেণ্ড অপশ্যটো আমাৰ ৰাইট অপশ্যন হ'ব ছ' এইট নম্বৰ অপশ্যন চৰি এইট নম্বৰ কুৱেশ্যনটো আমাৰ কি কৈছে এ চাইল্ড ইনিচিয়েলি লাৰ্ণছ টু ডু হেড মুভমেণ্ট এণ্ড ইট প্ৰচিডছ টিল ট' হুইচ প্ৰিঞ্চিপাল ইজ ইউজ হিয়াৰ গতিকে আমি চাপ'জ মই ইয়াত মোৰ ইমান ড্ৰয়িং ইমান ভাল নহয় কিন্তু এটা মই চাইল্ড আঁকিলোঁ ছাপ'জ এটা মই বাচ্ছা আঁকিছোঁ ইয়াত ত' বাচ্ছা নিচিনা নহ'ব পাৰে গতিকে তথাপিও বুজাবৰ কাৰণে মই ট্ৰাই কৰিছোঁ এ চাইল্ড ইনিচিয়েলি লাৰ্ণচ টু ডু হেড মুভমেণ্ট চ' প্ৰথমতে ক'ত হৈছে হেড মুভমেণ্ট মানে মাথাৰ মুভমেণ্টবিলাক ষ্টাৰ্ট হৈছে মানে ইয়াৰ পৰা ষ্টাৰ্ট হৈছে মানে ইয়াত এটা ডেভেলপমেণ্ট ষ্টাৰ্ট হৈছে ঠিক আছে এইখিনি ডেভেলপমেণ্ট ষ্টাৰ্ট হৈছে আৰু প্ৰচিড ষ্টিল কি টু তাৰ মানে এইটো ক'ৰ পৰা আহিছে হেডৰ পৰা ট'লৈকে আহিছে মানে ট' মানে আমাৰ ভৰিৰ একদম তলাখিনি চ' ইয়াত টৌলৈকে আহিছে তাৰমানে কি হৈছে যে ইয়াত কোনটো প্ৰিন্সিপাল ইউজ হ'ব প্ৰিন্সিপাল অফ চেফাল' কৌডেল এটা আছে আৰু প্ৰিঞ্চিপাল অফ প্ৰগজিম' ডিষ্টেল আছে তো চেফালো কৌডিক কৰ্ডিকেল প্ৰিন্সিপালটোত কি হয় যে আমাৰ যোনটো ডেভলপমেণ্ট হয় আমাৰ সদায় মাথাৰ ওপৰৰ পৰা মানে চৰি মাথাৰ পৰা আমাৰ একদম তললৈকে যায় ঠিক আছে এইটো হৈছে চেফেল' কডিকেল মুভমেণ্ট আৰু প্ৰক্সিমৰ ডিষ্টেলত কি হয় এই ছাপ'জ চেণ্টাৰ আমাৰ যোনটো হাৰ্ট আছে ইয়াৰ চেণ্টাৰ চেণ্টাৰৰ পৰা ইপিনে যায় আৰু চেণ্টাৰৰ পৰা ইপিনে যায় ঠিক আছে গতিকে যিহেতু আমাৰ ক'ৰ পৰা মুভমেণ্ট হৈছে হেডৰ পৰা ট'লৈকে মুভমেণ্ট হৈছে তাৰমানে এইটো কি হ'ব প্ৰিন্সিপেল অফ চেফেল' কডিকেল ঠিক আছে কুৱেশ্যন নম্বৰ নাইন দ্য নলেজ অফ দ্য প্ৰিন্সিপলছ অফ গ্ৰোথ এণ্ড ডেভেলপমেণ্ট মানে আমাৰ প্ৰিন্সিপল অফ গ্ৰ'থ এণ্ড ডেভেলপমেণ্টে কিহত হেল্প কৰে কেনট এচিষ্ট ইন দ্য একাডেমিক ডেভেলপমেণ্ট অফ চাইল্ড प्रोवाइड प्रोवाइड से चांस फॉर द टीचर टू अंडरस्टैंड द काइंड ऑफ प्रब्लेम्स ए स्टूडेंट कैन है नट एसिस इन द पर्सनलिटी डेवलपमेंट अफ द चाइल्ड कैनट एसिस्ट इन ओवरऑल डेवलपमेंट अफ द चाइल्ड साउ याद की कैसे যোনটো আমাৰ প্ৰিন্সিপাল আৰু গ্ৰথ প্ৰিন্সিপালছ অফ গ্ৰ'থ এণ্ড ডেভেলপমেণ্ট আছে তাৰে যিখিনি আমি নলেজ আয়ত্ত কৰিম সেই নলেজখিনি আমাক কিয় কিয় হেল্প কৰিব চ' প্ৰথমতে আমি তলৰ পৰা যাওঁ কেনট এচিষ্ট ইন অভাৰ অল ডেভেলপমেণ্ট অফ চাইল্ড চ' অভাৰ অল ডেভেলপমেণ্ট অফ চাইড হ'বৰ কাৰণে আমাক হেল্প নকৰিব এইটোতো হ'বই নোৱাৰে আমাক অভাৰ অল ডভেলপমেণ্ট অফ দা চাইড হ'ব বুজিবৰ কাৰণেতো আমাক এইটো প্ৰিন্সিপছ অগ গ্ৰোথ এণ্ড ডেভেলপমেণ্ট আমি পঢ়োঁ ঠিক আছে নাম্বাৰ থ্ৰী কেনট এচিষ্ট ইন দ্য পাৰ্চনেলিটি ডেভেলপমেণ্ট অফ দ্য চাইড হ'বই নোৱাৰে কেনট বুলি কোৱাৰ লগে লগে যে কেনট পাৰ্চনেলিটি ডেভেলপমেণ্ট এচিষ্ট নকৰে ডেভলপমেণ্ট যিটো আমি ডেভেলপমেণ্টে পঢ়ি আছোঁ যদি তাত কেনতে আহি গ'ল তেতিয়াহ'লে কেনেকৈ হ'ব এইটো তাৰপাছত ছেকেণ্ড নামৰটো কি হৈছে প্ৰভাইডছ এ চান্স ফৰ দ্য টিচাৰ টু আণ্ডাৰষ্টেণ্ড দা কাইণ্ড অফ প্ৰব্লেমছ ষ্টুডেণ্টছ কেন হেভ আৰু ওৱান টু কেনট এছিষ্ট ইণ্ট দ্য এডেমিক চাউল ইয়াত আকৌ কেনত আহিলে এচিষ্ট ইণ্ট দা এডেডেমিক ডেভেলপমেণ্ট অফ দ্য চাইড এডেমিক ডেভেলপমেণ্টত একাডেমিক ডেভেলপমেণ্টত কেনত আহি গৈছে কেনতো ডেভেলপমেণ্টৰ কথাই পঢ়ি আছোঁ আৰু তাত কেনেকৈ কেনত আহিব তো আমাৰ ৰাইট অপশ্যনটো কি হ'ব টু নম্বৰ অপশ্যনটো হ'ব ঠিক আছে চ' এতিয়া আমাৰ এইটো লাষ্ট কুৱেশ্যন আছিল চ' কুৱেশ্যনটো কি কৈছে ডেভেলপমেণ্ট ইজ দ্য প্ৰডাক্ট অফ ঠিক আছে ডেভেলপমেণ্ট কিহৰ প্ৰডাক্ট হয় সেইটো সুধিছে হেৰিডিটি এণ্ড ইনভাৰৰমেণ্ট কোৱালিটেটিভ এণ্ড কোৱান্টিটেট ফেক্টাৰ্ছ ফিজিকেল এণ্ড ছ'চিয়েল ফেক্টৰচ নানান টাইপ চ' সদায়টো মনত ৰাখিব যে ডেভলপমেণ্ট সদায় কি হয় ডেভেলপমেণ্ট সদায় কি হয় মই ডেভলপমেণ্টক দি বুলি ধৰিছোঁ হেৰিডিটি আর কি হয় প্ৰডাক্ট হয় এটো পূৰণ সিন মাল্টিপ্লাই ঠিক আছে মাল্টিপ্লাই হেরিডি ইনটু এনভারনমেন্ট হয় সো ডেভেলপমেন্ট কি প্ৰডাক্ট হয় হেরটি আর এনভাইরমেন্ট খুব ইম্পর্টেন্ট হয় এটো ভালকে চাব সো আজিৰ কাৰণে এইখিয়ে আছিলে এইখানে টপ 10 কুশন এই টপিকটোৰ ওপৰা প্রিন্সিপলস অফ গ্রোথ এণ্ড ডেভেলপমেন্ট আর গ্রোথ হেন ডেভেলপমেন্টর গতি ভিডিঅটো যদি চাই ভাল লাগিছে ডেফিনেটলি লাইক শেয়ার আৰু সাবস্ক্রাইব কৰিব এণ্ড থ্যাংক ইউ থ্যাংক ইউ সো মাচ ফর ওয়াচিং কনসেপ্ট বোৰ্ড